নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন ট্ৰিক। তো বন্ধুসকল, আজি আমি কথা পাতিম গ্ল'ৰোড এপছত আপোনালোকৰ বেংক একাউণ্ট কেনেকৈ লিংক কৰিব। ঠিক আছে, আপোনালোকৰ বেংক ডিটেইলছ কিদৰে ইয়াত ভৰাব, তো সেই বিষয়ে আজি মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই যাম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। তো ইয়াত আপোনাক কেনেকৈ বেংক ডিটেইলছ ফিল কৰিব, কেনেকৈ কি কৰিব, তো মই আপোনাক সম্পূৰ্ণভাৱে দেখাম। ঠিক আছে, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, স্কিপ নকৰিব। যদি স্কিপ কৰি একো ধৰিব নোৱাৰিব। তো বন্ধুসকল, আহকচোন আমি চাওঁ কেনেকৈ গ্ল'ৰোড এপছত বেংক ডিটেইলছ লিংক কৰিব পাৰি। তো ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। ঠিক আছে, আৰু মোৰ চেনেলটো যেতিয়া কোনোবা নতুন চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া বন্ধুসকল আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, আপোনালোকে কাম কৰিব এটা, আপোনালোকে সেই এপছটোলৈ আহিব। ঠিক আছে, তো মই মোৰ গ্ল'ৰোড এপছটোলৈ আহিছোঁ। তো এপছটো অ'পেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখিব। তো আপোনালোকে এটা কাম কৰিব, তলত যোনটো ৰাইট চাইডে প্ৰফাইল বুলি দিয়া আছে, সেই প্ৰফাইলত আপোনালোকে ক্লিক কৰিব। ঠিক আছে, তো আপোনালোকে ধৰক ইয়াত বেংক ডিটেইলছটো সেইকাৰণে দিয়া হয়। আপোনালোকে এতিয়া যদি এইটো এপছত কাম কৰে, তো আপোনালোকে পইচা কেনেকৈ পাব। ঠিক আছে, তো আপোনালোকে ফেচবুক মাৰ্কেট প্লেচত গৈ ইয়াৰ প্ৰডাক্টবিলাক শ্বেয়াৰ কৰিলে, তাৰ পৰা আপোনালোকে কাষ্টমাৰ পালে, আপোনালোকে বস্তু চেলিং হ'ল, তো আপোনালোকে ইয়াত এটা কমিশ্যন পাব হ'লে আপোনালোকে বেংক ডিটেইলছ ফিল কৰিব লাগিব। ঠিক আছে, তো আপোনালোকে সেইকেইটা একাউণ্টত আপোনাৰ প্ৰডাক্ট ডেলিভাৰী হোৱা 7 দিনৰ মূৰে আপোনাৰ একাউণ্টত আপুনি যিমান পাবলগীয়া থাকে আপোনাৰ একাউণ্টত ট্ৰান্সফাৰ কৰি যাব। ঠিক আছে, তো এতিয়া আপোনালোকে ইয়াত এটা বেংক ডিটেইলছ দিলেহে আপোনালোকে ইয়াত পইচা দিব, আপোনালোকৰতো হাতত আনি নিদিয়ে। তো সেইকাৰণে আপোনালোকে কেনেকৈ বেংক ডিটেইলছ দিব লাগে মই সেইখিনি আপোনালোকক দেখাই দিছোঁ। তেন্তে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, স্কিপ নকৰিব। যদি স্কিপ কৰি আপোনালোকে একো ধৰিব নোৱাৰিব। ঠিক আছে, তেন্তে ব'লক আমি ভিডিঅ'টো এতিয়া কেনেকৈ আপোনালোকে বেংক ডিটেইলছ তাত এড কৰিব তো মই দেখাই দিছোঁ। তো আপোনালোকে প্ৰথমতে কি কৰিব, এপছটো অ'পেন কৰাৰ পিছত এইটো ৰাইট চাইডত প্ৰফাইল বুলি লেখা আছে, দেখিছে তলত চাওক। তো এই প্ৰফাইলত আপোনালোকে ক্লিক কৰি দিব। প্ৰফাইলত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখিব, ইয়াত গোটেইকেইটা অপশ্যন ওলাই থাকিব। তো আপোনালোকে কি কৰিব, অলপ স্ক্ৰল ডাউন কৰি আহিব। তো আহি পেলাই এইটো চাওক, ইয়াত মাই বেংক ডিটেইলছ বুলি লেখা আছে। ঠিক আছে, তো এই মাই বেংক ডিটেইলছত আপোনালোকে ক্লিক কৰিব লাগিব। তো এই মাই বেংক ডিটেইলছত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ বেংক ডিটেইলছসমূহ এড কৰিবলৈ দিব। ঠিক আছে, তো আপোনালোকে মাই বেংক ডিটেইলছত ক্লিক কৰক। মই মাই বেংক ডিটেইলছত ক্লিক কৰি দিছোঁ। তো ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে মই এইকেইটা দেখিব নোৱাৰিব, যিহেতু মই হাইড কৰি দিম। তো আপোনালোকে প্ৰথমত লিখিব লাগিব, ইয়াত দিয়া আছে চাওক বেংক ডিটেইলছ, তাৰপিছত প্ৰথমত আছে আপোনাৰ বেংক একাউণ্ট নাম্বাৰ। ঠিক আছে, তো আপোনালোকৰ যি বেংক হয়, যি একাউণ্ট নাম্বাৰ হয়, তো সেই একাউণ্ট নাম্বাৰটো আপোনালোকে ইয়াত প্ৰথমত দিব ফাৰ্ষ্ট লাইনত। তাৰপৰা নেক্সটত আছে ৰি ইণ্টাৰ বেংক একাউণ্ট নাম্বাৰ। তো আপোনালোকে ইয়াত আকৌ ইণ্টাৰ বেংক একাউণ্ট নাম্বাৰ আকৌ দিব লাগিব। আপোনাৰ ওপৰত যোনকেইটা দিছে তো সেইকেইটা তলত আকৌ ছেম টু ছেম হ'ব লাগিব, কনফাৰ্ম কৰিব লাগিব। ঠিক আছে, তাৰপিছত আছে তলত আছে এইটো একাউণ্ট হোল্ডাৰ নেম। তো আপোনালোকৰ যি ইয়াত বেংক একাউণ্ট দিছে, যোনখন বেংক একাউণ্ট দিছে, তো সেই বেংক একাউণ্টত যি নাম আছে তো সেই নামটো ইয়াত ভৰাব লাগিব। ঠিক আছে, যদি বেংক একাউণ্টখনত আছে যদি ধৰক দিলীপ, আপুনি যদি ইয়াত দিলে যে ৰাজীৱ, তো যি একাউণ্টত যি নাম দিয়া আছে তো ইয়াতে সেইটো নামে দিব লাগিব। ঠিক আছে, তাৰপিছত আছে বেংক IFSC কোড। IFSC কোডটো আপোনালোকে নিশ্চয় জানে, আপোনালোকৰ বেংকৰ যি পাছবুক আছে, একাউণ্ট আছে, তাত IFSC কোডটো পাই যাব। আপোনালোকে চবৰ তলত সেই IFSC কোডটো ফিল কৰি দিব। ঠিক আছে, তাৰপিছত এইখিনি ফিল কৰি দিয়াৰ পিছত আপোনালোকে তলত দেখিব ছেভ বুলি লেখা আছে, তো আপোনালোকে ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ একাউণ্ট বেংক ডিটেইলছ ইয়াত ছেভ হৈ যাব। তো এই একাউণ্টখনতে আপুনি আপোনাৰ বস্তু ডেলিভাৰী হোৱা 7 দিনৰ মূৰে আপোনাৰ একাউণ্টত আপুনি বস্তুবিলাক পাই থাকিব। ঠিক আছে, তো কেনেকৈ বেংক ডিটেইলছ আপোনালোকে ভৰাব লাগে সেইখিনি আপোনালোকক মই দেখাই দিলোঁ। তো নেক্সট এটা ভিডিঅ'ত দেখাম মই আপোনালোকে কেনেকৈ ইয়াৰ অৰ্ডাৰবিলাক বুকিং কৰিব। ঠিক আছে, মই নেক্সট এটা ভিডিঅ' বনাবলৈ আপোনালোকক দেখাই দিম ইয়াৰ প্ৰডাক্টবিলাক কেনেকৈ আপোনালোকে বুকিং কৰিব লাগে। তো শ্বেয়াৰ কৰাটো ভিডিঅ'টো মই আপোনালোকক দেখুৱাই দিছোঁ যিহেতু মোৰ আগৰ এটি ভিডিঅ'ত। তো আপোনালোকে সেই ভিডিঅ'টো গৈ চাই ল'ব পাৰিব। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'লে আপোনালোকে তাত নিশ্চয় আপোনালোকে মোৰ সেই ভিডিঅ'টো পাব। আৰু অহা নেক্সট ভিডিঅ'ত মই দেখাই দিম আপোনালোকক কেনেকৈ আপোনালোকে তাত অৰ্ডাৰবিলাক বুকিং কৰিব লাগে। তেন্তে বন্ধুসকল আজিলৈ ইমানেই, ভিডিঅ'টো বেছি দীঘল নহ'ল। তো মোৰ চেনেলটো প্লিজ
চাই কেনেকুৱা পালে মোক কমেণ্টত জনাব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰিব। তেন্তে মই আজিলৈ ইমানে।